JRG ব্লগলৈ পুনৰবাৰ সকলোকে স্বাগতম জনাইছোঁ। আজি আমি আলোচনা কৰিবলৈ লৈছোঁ ৰেলৱে বিভাগত খালী হোৱা ৩২,৪৩৮টা পদৰ সম্পৰ্কত। এই পদসমূহৰ বাবে কেতিয়াৰ পৰা অনলাইন হৈছে আৰু লাষ্ট ডেট কেতিয়া, লগতে যোগ্যতা কি কি লাগিব, সম্পূৰ্ণ তথ্যখিনি তোমালোকে জানিব পাৰিবা আজি ভিডিঅ'টোৰ জৰিয়তে। নেম অফ দ্য অৰ্গেনাইজেশ্যন হ'ল ৰেলৱে ৰিক্ৰুটমেণ্ট বৰ্ড। নাম্বাৰ অফ পোষ্ট 32,438 আৰু এই পদসমূহৰ বাবে ইতিমধ্যে 23 জানুৱাৰীৰ পৰা অনলাইন হৈ আছে আৰু লাষ্ট ডেট হ'ল 22/2/2025। নেম অফ পোষ্ট গ্ৰুপ ডি, আৰু যদি তোমালোকে অনলাইন কৰিব বিচাৰা তেতিয়াহ'লে www.rrcb.gov.in এই ৱেবছাইটত গৈ অনলাইন কৰিব পাৰিবা। গ্ৰুপ ডি লেভেল 1ৰ এই পদসমূহৰ বেচিক পে ষ্টাৰ্ট হ'ব 18,000 টকাৰ পৰা। যিসকলে ইতিমধ্যে SSLC পাছ কৰিছে তেওঁলোকে এই পদসমূহৰ বাবে আবেদন কৰিব পাৰিব, কিন্তু ভেকেঞ্চি ৱাইজ বিশেষভাৱে ITI চাৰ্টিফিকেটৰো প্ৰয়োজন হ'ব। 18 পৰা 36 বছৰৰ ভিতৰত হ'লে তোমালোকে এই পদসমূহৰ বাবে আবেদন কৰিব পাৰিবা। OBCৰ বাবে 3 বছৰ ৰিলেক্সেশ্যন থাকিব, লগতে SC ST কেণ্ডিডেটৰ বাবে 5 বছৰ ৰিলেক্সেশ্যন থাকিব। ৰেলৱে বিভাগৰ গ্ৰুপ ডিৰ এই পদসমূহৰ বাবে বিশেষকৈ চিলেকশ্যন প্ৰচিডিঅ'ৰ কেইবাটাও থাকিব। প্ৰথমতে থাকিব কম্পিউটাৰ বেছড টেষ্ট, ফিজিকেল ইফিচিয়েঞ্চি টেষ্ট, নেক্সট আহিলে ডকুমেণ্ট ভেৰিফিকেশ্যন আৰু মেডিকেল এক্সামিনেশ্যন। কম্পিউটাৰ বেছড টেষ্টত 100 অবজেক্টিভ MCQ টাইপ কুৱেশ্যন থাকিব। ইয়াত কিন্তু নিগেটিভ মাৰ্ক থাকিব। বিশেষকৈ জেনেৰেল ইণ্টেলিজেঞ্চ এণ্ড ৰিজনিং, জেনেৰেল ছায়েন্স, জেনেৰেল এৱাৰনেছ আদি প্ৰশ্ন থাকিব, লগতে মেথমেটিক্সৰো কুৱেশ্যন থাকিব। এক্সামিনেশ্যন ফিজ হ'ল আনৰিজাৰ্ভ কেণ্ডিডেটৰ বাবে 500 আৰু অন্যান্য যিসকল SC ST এক্স ছাৰ্ভিচমেন, PWD বা ফিমেল, ট্ৰেন্সজেণ্ডাৰ, মাইনৰিটিজ, ইকনমিকেলি বেকৱাৰ্ড ক্লাছ এইসকলৰ বাবে 250। লাষ্ট ডেট ইতিমধ্যে কৈছোঁৱে 22/2/2025। যদি তোমালোকে পদসমূহৰ বাবে আবেদন কৰিব বিচাৰা তেতিয়াহ'লে ৰেলৱে ৰিক্ৰুটমেণ্ট বৰ্ডৰ ৱেবছাইটত গৈ অনলাইন কৰিব পাৰিবা। সবিশেষ তথ্যখিনি জানিবৰ বাবে ডেছক্ৰিপশ্যন বক্সৰ লিংকত গৈ ন'টিফিকেশ্যনখন চাই ল'বা। আজিলৈ ইমানেই, ধন্যবাদ।